हेलो फ्रेंड, आज आको नतुन এটা ভিডিও লৈ আহিছো আপোনালোকৰ ওচৰত। আজি বনাম বাৰ্গাৰ ৰেচিপি। বাৰ্গাৰ ৰেচিপি ঘৰতো বনাই খাব পাৰে। সেই ৰেচিপিটো বনাতে কি কি ঢালিব লাগে আৰু কি কি ঢালিলে খাই ভাল লাগে চাওক। বনখিনি এনেকৈ কাটি ল'ব। কেৰাহী গৰম হৈ গ'ল। প্ৰথমতে বনখিনি গৰম কৰি লওঁ। বার্গার রেডি।